Please subscribe to our channel Ohomia Vlogs. Amar channel Ohomia Vlogs subscribe karo. Hey friends, amar channel Ohomia Vlogs subscribe karo. Aaj ekta important notice loi aisu. Mane ki hoise? Guwahati University jitu portal, GU portal. Tat student portalot goi ami amar mane je bilag hehotia porikha ase. Mane 6 semester BA, BSc, BCom, BEd or last semester, master degree last semester, he hotor jibilagok, e curibo disapona online or offline mode selection curibo disa, tat upon locker, A to portal gui, selection curibo pare. Kinto yat moib habo at a problem hopare, jodik yat upon locker, jodik kunova upon our friend circle, ba friend, upon our to application number, man roll number zaniboy. আৰু তেওঁলোকে তো আপোন ডেট অফ বার্থ জানিব আৰু তেওঁলোকে জানাৰ মানে জানি লোৱাৰ পিছত তেওঁলোকে কি হতে আপোনাৰ সিলেকচনটো অফলাইন না অনলাইন হেতো সিলেক্ট কৰি দিব পাৰিব হেটো ক্ষেত্ৰত আপোনাৰ যদি অনলাইন বিচাৰে কেতিয়াবা কোনোবা আপোনাৰ ফ্ৰেণ্ডে অফলাইন দি দিব পাৰে সো হেই কাৰণে মই আপোনাক ভিডিওটো দেখাই দিছো আকৌ দেখাই আছো যে আপোনালোকে আপোনক নিজৰ প্ৰফাইলত আহি আপোনক ইয়াত তলত আহি একদম অনলাইন আৰু অফলাইন মোডটো নিজে সিলেকচন কৰি লব আৰু সিলেকচন কৰি লোৱাৰ পিছত আপোনক গুছি যাব একদম ওপৰত গৈ ইয়াত 3.3 লাইন যেটো আছে তাত ক্লিক কৰিব আৰু তাত ক্লিক কৰাৰ লগে লগে কেইটামান অপচন খুল খাব তাৰ ভিতৰত একদম তলত যাব গৈ চাব আপোনলোকে চেঞ্জ পাসওয়ার্ড বুলি অপচন এটা আছে তাত আপোনলোকে আগৰ পাসওয়ার্ডটো দি আৰু তলত নিউ পাসওয়ার্ড ক্রিয়েট কৰিব পাৰে যিকোনো পাসওয়ার্ড দিলে হ'ল কাৰণ আপোনাৰ ডেট অফ বার্থ যে পাসওয়ার্ডটো সবেই জানে সকলোৱে জানে সেই কাৰণে আপোনলোকে এইটো ক্ষেত্ৰত সাৱধানতা অবলম্বন কৰক কাৰণ কিছুমান মানুহে আপোনাৰ ক্ষেত্ৰত বেয়া কৰিব পাৰে So please, if you like this video, subscribe to our channel, subscribe, like, and share it. Please subscribe to our channel.